Είναι και εγώ. Ας δούμε ακούσε το τώρα. মৰমৰ বন্ধুসকল ভিডিওটো আৰম্ভ কৰাৰ লগত এটা সুখবৰ জনাবলৈ ওলাইছোঁ এটা এপ ওলাইছে আৰু এই এপটোত আপোনালোকে নানানটা ধৰণৰ ভিডিও চাব পাৰিব আৰু লগতে এই এপটো ডাউনলোড কৰিলে 200 টকা পাব মই এই ভিডিওটোৰ ডিস্ক্ৰিপশ্যনত লিংকটো দি থ'ম তাতে এপ ডাউনলোড লিংক বুলি লিখা থাকিব তাতে সেই লিংকটোত ক্লিক কৰি কিনে আপোনালোকে ডাউনলোড কৰক আৰু মোবাইল নম্বৰেদি ভেৰিফাই কৰক ভেৰিফাই যেতিয়া কৰা হ'ব আপোনালোকে 200 টকা এটা পাব আৰু সেই 200 টকাটো আপোনালোকৰ মোবাইল ৰিচাৰ্জ শেষ হ'লে এই এপটোৰ পৰা ৰিচাৰ্জ ভৰাব পাৰিব আৰু ইয়াৰ বাবে কোনো ধৰণৰ বেংক একাউণ্ট বা কোনো ধৰণৰ একো নালাগে কিবা জানিব লগা থাকিলে এই যে স্ক্ৰীণত দিছোঁ হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মিণ্টু আসাম টেকনিকেল ইউটিউব চেনেলটোলৈ এই ভিডিঅ'টো যিসকল ছাত্ৰ ছাত্ৰী 2021ত মেট্ৰিক পৰীক্ষা দিব সেইসকলৰ বাবে এই ভিডিঅ'টো বনাইছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই ভিডিঅ'টো শেষলৈ চাই থাকা তোমালোকৰ মাজত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ সমাধান এই ভিডিঅ'টিত লৈ আহিছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মেইন প্ৰশ্নটো মনত উদ্ভৱ হৈ আছে যে 2021ত ছেবাই মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰিবনে নাই আৰু মই তোমালোকক এতিয়া প্ৰথমতে অফিচিয়েল ৱেবছাইট এটাত গৈ কিনে তোমালোকক দেখাম যে এইবাৰ 2021 বৰ্ষত মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰা হ'বনে নাই আৰু ইয়াতে সুন্দৰভাৱে দেখুৱাই দিছে মই তোমালোকক তোমালোকে নিশ্চয় স্ক্ৰীণত দেখা পাইছা ইয়াতে লিখা আছে কেটেগৰী বোৰ্ড এক্সাম টাইম টেবুল 2021 এক্সাম কেটেগৰী আসাম 10 ৰুটিন 2021 ঠিক আছে লোকেশ্যন আসাম ষ্টেট নেম অফ দ্য বোৰ্ড ছেবা বোৰ্ড আৰু ইয়াতে ষ্টাৰ্টিং ডেট অফ এক্সাম ইয়াতে বৰ্তমান অফিচিয়েল ৱেবছাইটটোত দেখুওৱা হৈছে যে 2021 বৰ্ষত ফেব্ৰুৱাৰী মাহত মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব আৰু অক্টোবৰ মাহত ছাত্ৰ ছাত্ৰীসকল অক্টোবৰ মাহত তোমালোকে চিলেবাছটো পাই যাবা মেট্ৰিক পৰীক্ষাৰ ৰুটিন চিলেবাছ তোমালোকে পাই যাবা অক্টোবৰ মাহত আৰু মই তোমালোকৰ মাজত নতুন ভিডিঅ' আনিম তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা আৰু ছাত্ৰ ছাত্ৰীসকল এতিয়া মেইন পইণ্টটো তোমালোকে নিশ্চয় গম পালা যে 2021 বৰ্ষত মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব কিন্তু ইয়াতে দেখুওৱা হৈছে যে ফেব্ৰুৱাৰী মাহত এইবাৰ মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব কিন্তু ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় সকলোৱে গম পাইছা যে মহামাৰী কৰোণা ভাইৰাছৰ বাবে 2020ত যিসকল তোমালোকে ছাত্ৰ ছাত্ৰীসকল 21ত তোমালোকে পৰীক্ষাটো দিব লাগিব তো ছাত্ৰ ছাত্ৰীসকল তোমালোকে এতিয়ালৈ ক্লাছে কৰিব পৰা নাই তো তোমালোকৰ ফেব্ৰুৱাৰী মাহত মেট্ৰিক পৰীক্ষাটো হোৱা খুবেই সম্ভাৱনা কম আছে এইবাৰ হয়তো জুলাই আগষ্ট মাহতহে 2021 বৰ্ষত জুলাই আগষ্ট মাহতেহে মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব এতিয়ালৈ কোনো ধৰণৰ তথ্য পোৱা নাই ছেবা বোৰ্ডৰ পৰা ছাত্ৰ ছাত্ৰীসকল ছেবা বোৰ্ডৰ পৰা তথ্য পালে তোমালোকৰ মাজত নতুন ভিডিঅ' লৈ আহিম আৰু এতিয়া গুৰুত্বপূৰ্ণ খবৰটো হৈছে বহুতো ছাত্ৰ ছাত্ৰীয়ে কুৱেশ্যন পেপাৰ বিচাৰে আৰু কুৱেশ্যন পেপাৰ বিচাৰি বিচাৰি শেষত দোকানলৈ গৈ কিনে 100-200 টকাৰে কিনি আনে আৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই এইবাৰ জনাবলৈ ওলাইছোঁ যে তোমালোকে এইবাৰ দোকানত যাব লগা একো দৰকাৰ নাই কাৰণ তোমালোকৰ স্মাৰ্টফোনৰ জৰিয়তে এইবাৰ তোমালোকে ছেবাৰ ছিম্পল পেপাৰ 2021ৰ তোমালোকে গোটেইকেইটা বিষয়ৰ তোমালোকে কুৱেশ্যন মডেল কুৱেশ্যন পেপাৰ তোমালোকে ডাউনলোড কৰিব পাৰিবা তোমালোকৰ মোবাইলৰ জৰিয়তে ঠিক আছে এইবাৰ তোমালোকে কিনিব লগা একো দৰকাৰ নাই ছাত্ৰ ছাত্ৰীসকল মই যে তোমালোকক স্ক্ৰীণত দেখাই দিছোঁ তোমালোকেও ইয়াত আহিবৰ বাবে কি কৰিব লাগিব এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত এইটো ৱেবছাইটৰ লিংকটো দিয়া থাকিব তোমালোকে সেই লিংকটোত ক্লিক কৰাৰ লগে লগে এইটো পেজলৈ আহিব পাৰিবা এইটো পেজত অহাৰ লগে লগে তোমালোকে ইয়াতে সকলো ধৰণৰ তোমালোকক হিন্দীৰ লাগে ইংলিছৰ লাগে অসমীয়াৰ লাগে বা গোটেইকেইটা বিষয়ৰে তোমালোকক লাগে তো তোমালোকে ইয়াৰ পৰা সুন্দৰভাৱে ডাউনলোড কৰিব পাৰিবা তোমালোকে মডেল কুৱেশ্যন পেপাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় গোটেইখিনি দেখা পাইছা ইয়াতে সম্পূৰ্ণকৈ দিয়া আছে যে ছেবা HSLC মডেল কুৱেশ্যন পেপাৰ মেইল আছামিজ ইংলিছ মেথামেটিক্স ছায়েন্স ছ'চিয়েল ছায়েন্স এডভান্স মেথছ ঠিক আছে হিন্দী ইংলিছ গোটেইখিনি ইয়াতে গোটেইকেইটা বিষয়তে ধুনীয়াকৈ দিয়া আছে তোমালোকে ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিবা তোমালোকৰ মোবাইলটোৰে তো ছাত্ৰ ছাত্ৰীসকল নতুন ইনফৰ্মেশ্যন পালে তোমালোকৰ মাজত মই নিশ্চয় নতুন ভিডিঅ'
সকলোতকৈ আগত লৈ আহিম। তোমালোকে এই চেনেলটো খালি সাবস্ক্রাইব কৰি ৰাখিবা, সাবস্ক্রাইব কৰি ৰাখিলে তোমালোকে মোৰ নতুন ভিডিঅ'বিলাক তোমালোকৰ ইউটিউবত পাই যাবা। আৰু ছাত্ৰ ছাত্ৰীসকল যদি এই ভিডিঅ'টো ভাল পালা প্লিজ এই ভিডিঅ'টো লাইক কৰিবা আৰু হোৱাটছআপ ফেচবুকত সকলোতে শ্বেয়াৰ কৰি দিয়া। আজিলৈ ইমানেই, ধন্যবাদ, জয় আই অসম।